हाय फ्रेंड्स, वेलकम बैक टू माय चैनल। और आज मैं आपन लोग शेयर सारों लगत खा बहुत ही धुनिया रेसिपी मात्र एक कप मैदा दी आम इमान धुनिया नास्ता के बनाय लो पारि आज आपन लोग धुनिया के शेयर कर लैसो। तेनेहले बोलक देरी नक रेसिपी स्टार्ट कर लैसो। प्रथम मैं इते लैसो एक कप मान मैदा, आपन लोग इच्छा करें आटाओ लो पारे। लगते मैं इतना डांगर चामुचरे लैसो एक चामुच मान बेसन, एक चामुच मान मैं इते दी लैसो कला जीरा। लगते मैं इते दी लैसो एक चामुच मान सौंफ। আন্দাজ মতে মই ইয়াতে দি লৈছোঁ কচুৰি মেথি, লগতে দি লৈছোঁ আন্দাজ মতে নিমখ। এতিয়া গোটেইখিনি ভালকৈ এবাৰ মিলাই লৈছোঁ। অলপ দেৰি ভালকৈ মিলাই লোৱাৰ পিছত ইয়াতে মই দি লৈছোঁ 3-4 চামুচমান ঘি। ঘি দিয়াৰ পিছত গোটেইখিনি ভালকৈ এবাৰ মিলাই লৈছোঁ যেন ঘিৰ লগত ময়দাখিনি ভালকৈ মিক্স হৈ যায়। ইয়াৰ চাওক গোটেইখিনি ভালকৈ এবাৰ মিলাই লোৱাৰ পিছত এনেকৈ চাইছোঁ, এয়া চাওক পাৰফেক্টলি এইটো মোৰ ৰেডি হৈ গৈছে। এতিয়া মই ইয়াতে দি লৈছোঁ নৰ্মেল পানী। নৰ্মেল পানী দি মই ধুনীয়াকৈ এটা ডো বনাই লৈছোঁ। এয়া চাওক বহুত বেছি ছফ্ট হোৱা নাই আৰু বহুত বেছি হাৰ্ডো হোৱা নাই। এতিয়া মোৰ ডোখিনি পাৰফেক্টলি ৰেডি হৈ গৈছে। এতিয়া মই দুটা ভাগত ভগাই লৈছোঁ। এতিয়া ধুনীয়াকৈ মই এটা ৰুটি শ্বেপত বেলি ল'ম আৰু বেলি থকা সময়ত মন কৰিব বহুত বেছি যেন পাতলো নহয়। ইয়াৰ চাওক মোৰ ৰুটি পাৰফেক্টলি ৰেডি হৈ গ'ল। এতিয়া মই ইয়াতে লৈছোঁ কণ্টেইনাৰৰ ঢাকনি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে বেলেগ কিবা এটা বস্তু দিও শ্বেপ দি ল'ব পাৰে। ইয়াৰ চাওক লাহে লাহেকৈ মই এটা শ্বেপ দি লৈছোঁ। এতিয়া লাহেকৈ এনেধৰণে টানি দিলে কিন্তু ধুনীয়াকৈ এনেধৰণে উঠি আহে। ইয়াৰ চাওক এতিয়া মই ইয়াতে দি লৈছোঁ কটাৰীৰে এনেকৈ শ্বেপ এটা দি লৈছোঁ। ইয়াৰ চাওক মাজত এনেকৈ লাহে লাহে কাট দি লৈছোঁ। গোটেইকেইটা একেধৰণে এনেকৈ মাজত কাটি লৈছোঁ। ইয়াৰ চাওক কিমান ধুনীয়াকৈ কাটটো দিব পাৰি, হয়নে? এতিয়া লাহেকৈ এটা ছাইডৰ পৰা এনেকৈ ঘূৰাই লৈছোঁ। ইয়াৰ চাওক কিমান ধুনীয়াকৈ পাৰফেক্টলি ৰেডি হৈ গ'ল। আকৌ এটা আপোনালোকক ধুনীয়াকৈ দেখুৱাই লৈছোঁ। ইয়াৰ চাওক লাহেকৈ এনেধৰণে ঘূৰাই লৈছোঁ। ইয়াৰ চাওক পাৰফেক্টলি ৰেডি হৈ গ'ল। একেধৰণে মই গোটেইকেইটা বনাই লৈছোঁ। ইয়াৰ চাওক দেখিবলৈ কিন্তু বহুতেই বেছি ধুনীয়া হৈছে, হয়নে? আনফালে মই কেৰাহীত তেল দি ভালকৈ গৰম হ'বলৈ দিছোঁ। এইটো সময়ত মই গেছৰ ফ্লেমটো হাই কৰি লৈছোঁ। তেল ভালকৈ গৰম হৈ যোৱাৰ পিছত গেছৰ ফ্লেমটো মিডিয়ামটো ল' কৰি লৈছোঁ। এতিয়া মই এটা এটাকৈ এনেধৰণে দি লৈছোঁ। অলপ দেৰি মিডিয়ামটো ল' ফ্লেমত এনেধৰণে ভাজি থাকিম যে ধুনীয়াকৈ ভিতৰলৈকে হৈছে। মিডিয়ামটো ল' ফ্লেমত এনেধৰণে ভাজি থাকিলে বহুতেই বেছি ক্ৰিস্পি হয়। ইয়াৰ চাওক লাহে লাহে কিমান ধুনীয়াকৈ ফুলি উঠিছে, দেখিবলৈ কিন্তু বহুতেই বেছি ধুনীয়া হৈছে, হয়নে? একেবাৰে কম সময়তে চাওক কিমান ধুনীয়া এটা ৰেচিপি বনাই ল'ব পাৰি। ইয়াৰ চাওক লাহে লাহে এনেধৰণে ভাজি লৈছোঁ আৰু লাহে লাহে এনেধৰণে ভাজি থাকিলে কালাৰটোও কিন্তু বহুতেই বেছি ধুনীয়া হয়। এতিয়া গোটেইকেইটা ভাজি লোৱা হৈ গৈছে যেতিয়া লাহেকৈ এনেধৰণে উঠাই লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে টিচু পেপাৰতো উঠাই ল'ব পাৰে। ইয়াৰ চাওক একেবাৰে ওচৰৰ পৰা আপোনালোকক দেখুৱাই লৈছোঁ কালাৰটো চাওক কিমানেই বেছি ধুনীয়া হৈছে আৰু লগতে বহুতেই বেছি ক্ৰিস্পিও হৈছে। একেধৰণে মই বাকীকেইটাও ফ্ৰাই কৰি লৈছোঁ। ইয়াৰ চাওক কিমান ধুনীয়াকৈ ফুলি উঠিছে, দেখিবলৈ কিন্তু বহুতেই বেছি ধুনীয়া হয়। এতিয়া ধুনীয়াকৈ প্লেট এটাত নমাই আপোনালোকক দেখুৱাই লৈছোঁ। দেখিবলৈ যিমানেই বেছি ধুনীয়া হৈছে খাবলৈও কিন্তু সিমানেই বেছি টেষ্টি হৈছে। একেবাৰে সহজতে হয় যেতিয়া আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, নিশ্চয় বহুতেই বেছি ভাল পাব। আৰু কণ্টেইনাৰত থৈ দি ধুনীয়াকৈ এইটো এমাহমান ৰাখিব পাৰিব। এতিয়া মই গাখীৰ চাহৰ লগত ধুনীয়াকৈ নাস্তাখিনি এনজয় কৰি লৈছোঁ। এয়া চাওক সিমানেই বেছি কুৰকুৰীয়া হৈছে, খাবলৈও কিন্তু সিমানেই বেছি টেষ্টি হৈছে। আশা কৰিছোঁ আজিৰ ৰেচিপিটোত আপোনালোকক কিবা অলপ হ'লেও যদি ভাল লাগিছে, প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষত থকা বেল আইকনটোও প্ৰেছ কৰি ল'ব যেন মোৰ আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন আহি যায়। আৰু আজিৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।